চাওক ইয়াতে বহিব পাৰে আৰু ইয়াৰ পৰা গোটেই গুৱাহাটীখন দেখা পাব আপোনালোকে কি ধুনীয়া ৱাও এয়া চাওক মোৰ কাষতে একদম ঘৰবোৰ টিকলা টিকলাকে দেখা পায় একদম শ্বিলঙত গ'লে যেনেকৈ পাহাৰৰ ওপৰৰ পৰা দেখা পায় ঘৰবোৰ একদম টিকলা টিকলা কৰি অলপমান মই আগুৱাই আহোঁতে দেখিলোঁ একদম গছ গছনিৰে ভৰি পৰি আছে কিনি জাগা আৰু কাষেদি এটা সৰু কেঁচা ৰাস্তা এটা আগুৱাই গৈছে ইফালে দেখিছোঁ চাওক গান্ধীজীৰ ইয়াতে ধুনীয়াকৈ বহি থকা এটা ষ্টেচু বনাইছে এইখন হৈছে বিছনা য'ত গান্ধীজীয়ে শুইছিলে মানে চাওক তো বন্ধুসকল আছিলোঁ ঘৰত আহি গ'লো ডাইৰেক্ট আপোনালোকক মিনি শ্বিলং দেখাবলৈ শ্বিলং শ্বিলং লাগি যাব খুব ধুনীয়া জেগা য'ত গৈ আছো আজি বৰ্তমান মোৰ লগত যাব সজাৰা এয়া পিছফালে আছে এয়া হাই দিছে বঢ়িয়াকৈ ব'লক আৰু যাওক খালি অলপ ৱেডাৰটো অলপ বেয়া এতিয়া নজানো আৰু বৰষুণ চৰষুণ দি দিয়ে নেকি ডাৱৰীয়া হৈ আছে চাওক না একদম পূৰা মেঘ চেঘ এইকেইদিন তামাম বৰষুণ দি আছে আৰু সেইকাৰণে ভিডিঅ' বনাওঁতে অলপ লেট হৈ গ'ল তো ব'লক আৰু এতিয়া যাই থাকোঁ বেছি পলম নকৰোঁ ব'লক মিনি শ্বিলং দেখাবলৈ গৈ আছোঁ মিনি শ্বিলং ব'লক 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 তো বন্ধুসকল মই আজি একচুৱেলি গৈ আছোঁ গুৱাহাটীৰ গান্ধী মণ্ডপলৈ গান্ধী মণ্ডপৰ যোনটো ৰাস্তা ন মানে বিদ্যা কচম খাই গৈছোঁ আপোনালোকে পূৰা গ'লে শ্বিলং শ্বিলং টাইপ ফিল হৈ যাব আপোনালোকৰ কাৰণ গুৱাহাটীৰ ভিতৰত ন এনেকুৱা ৰাস্তা কমেই আছে য'ত মানে আপোনালোকে গছ গছনিৰে একদম পূৰা ভৰি থকা দেখিব আৰু লগতে আপোনালোকক গান্ধী মণ্ডপটো দেখাই দিম কাৰণ তাতে গান্ধী মণ্ডপৰ ভিতৰত বহুতখিনি বস্তু সজাইছে গান্ধীজীৰ এটা মিউজিয়ামো আছে তাতে বহুতখিনি বস্তু জানিব পাব ভিডিঅ'টো চালে তো সেইখনলৈ চাই থাকিব আৰু ভিডিঅ'টো যিমানখিনি পাৰোঁ আপোনালোক মই দেখাবলৈ চেষ্টা কৰিম তো সেয়া আৰু তো বন্ধুসকল পালোঁ আৰু গান্ধী মণ্ডপ এই আগৰ ফালে লিখা আছে এইটো চাওক গান্ধী মণ্ডপ আৰু ইফালে এতিয়া যাব লাগিব ব'লক লেটছ গ' তো এইটোৱে ৰাস্তা উঠি উঠি যাব লাগিব আজি ৱেডাৰটো তামাম একদম ৰোমেণ্টিক টাইপ আৰু তাতে আৰু শ্বিলঙৰ ফিল দিব গৈ আছোঁ খুব ধুনীয়া এতিয়া উঠি উঠি যাই থাকোঁ ওপৰলৈ ধুনীয়া ধুনীয়া ভিউ দেখিবলৈ পাম এতিয়া ব'লক ষ্ট্ৰেট যাই থাকোঁ ষ্ট্ৰেট যাই আপোনালোকক কিছুমান ভিউ পইণ্ট দেখাম আৰু টপত যাই পেলাই গান্ধী মণ্ডপটো যদি দেখাব পাৰোঁ দেখাম আৰু এতিয়া ইয়াৰ পৰাই আৰম্ভ হ'ল একদম পোকা পকী ৰাস্তা একদম পূৰা আপোনালোকে শ্বিলং টাইপ ফিল পাই যাব ইয়াতে আহিলে বন্ধুসকল ইয়াতে অলপ স্কুটিখন পাৰ্ক কৰিলোঁ আৰু হেলমেট চেলমেট খুলি লৈছোঁ ইয়াতে এটা ধুনীয়া একদম ভিউ পইণ্ট দেখিছোঁ আপোনালোক জাষ্ট ৰখক আপোনালোক দেখাই আছোঁ ওৱান টু থ্ৰী বুম চাওক না কি ধুনীয়া ৱেডাৰ অ' মাই গড ৱেডাৰ বোলে চৰি ভিউ ভিউ চাওক না বন্ধুসকল কি ধুনীয়া ভিউ অ' মাই গড মানে কি ক'ম আৰু ইয়াৰ পৰা আপোনালোকে গোটেই গুৱাহাটীখন দেখা পাব ওপৰলৈ আৰু আছে বহুতকেইটা ভিউ পইণ্ট আছে এইটো এটা ভিউ পইণ্ট এইটো আৰম্ভণিতে পায় আৰু ৰাস্তাটো চাওক না পূৰা শ্বিলং টাইপ ইফালেদি গাড়ী বহুত কমে যায় আহি থাকে গাড়ী চাড়ী বাইক দেখিব বাইক বেছি আহে চাওক এয়া স্কুটি গৈ আছে আৰু জগিং চগিঙৰ কাৰণে বহুত ধুনীয়া ৰাস্তা একদম শ্বিলং টাইপ ফিল পাব আপোনালোকে ইয়াতে আহিলে মজা লাগিব আপোনালোকৰ তো আপোনালোকে টাইম পাছৰ কাৰণে আহিব পাৰে খুব ধুনীয়া টাইম পাছ বুলি নহয় ৰাতিপুৱা আহিলে আপোনালোকে জগিং কৰিব পাব এক্সাৰচাইজ কৰি থাকে মানুহবোৰে ইফালে আপোনালোকে চাওক বহুত বিল্ডিং চিল্ডিং চব দেখা পাব ইয়াতে কাৰণ ইয়াতে গুৱাহাটীহে গুৱাহাটীততো আপোনালোকে ঘৰে বেছি দেখা পাব মানে গছ চছতকৈ ঘৰ থাকিব বেছি এই আপোনালোকক বহুত খৰচৰ দেখালোঁ আৰু বন্ধুসকল এতিয়া আপোনালোকক এটা বঢ়িয়া এটা স্পট এটালৈ লৈ গৈ আছোঁ অলপমান আগুৱাই আহিলোঁ কাৰণ এই স্পটটোত আহিলে ন আপোনালোকে পূৰা একদম শ্বিলঙৰ ভাইবছটো পাই যাব এয়া চাওক মোৰ কাষতে একদম ঘৰবোৰ টিকলা টিকলাকৈ দেখা পায় একদম শ্বিলঙত গ'লে যেনেকৈ পাহাৰৰ ওপৰৰ পৰা দেখা পায় ঘৰবোৰ একদম টিকলা টিকলা কৰি ঠিক তেনেদৰে ইয়াৰ পৰা দেখা পাব আৰু ৰাস্তাটো ক'বই নালাগে কি চাফ চিকুণ আৰু কাষতে গছ গছনিবোৰ আছে একদম শ্বিলঙৰ নিচিনা লাগে আৰু আৰু এয়া চাওক না অলপমান মই আগুৱাই আহোঁতে দেখিলোঁ একদম গছ গছনিৰে ভৰি পৰি আছে কিনি জাগা আৰু কাষেদি এটা সৰু কেঁচা ৰাস্তা এটা আগুৱাই গৈছে ৰাস্তাটো ক'লৈ গৈছে মই নাজানো আৰু বেছি আগলৈ নাযাওঁ আৰু কাৰণ জংঘল হয় এইখিনি আৰু নাযাওঁ আৰু বন্ধুসকল চাজাৰে একদম ক্ৰক্স কিনি পেলাই তামাম লেভেল দি আছে না কিমান লৈছে ক্ৰক্সটো কি বলোঁ বোলে মোৰো কম নহয় মই ক্ৰছ কিনিছোঁ ক্ৰছ এই চাওক এই চাওক ক্ৰছ আরে নহয় মোৰ ভুলতে মানে এই সি আর ও ও যে আছে এইটো সি হব লাগছিল মানে ভুলতে ও হৈ গল এখানে ক্রস হব দিয়ক আৰু আমি আৰু ক্ৰছে পিন্ধি আহিছোঁ আৰু কাৰণ ক্ৰকছ কিনিব পইচা নাই যিহেতু গৰীব ব্লগাৰ আৰু উপায় নাই আৰু এনেকৈ চলিব লাগিব আৰু তো যি নহওক এতিয়া ব'লক ওপৰলৈ যাওঁ এতিয়া ৱেডাৰটো অলপ মানে বেয়া হৈ আছিল ডাৱৰীয়া হৈছিল এতিয়া ৰ'দ চ'দ দিলে ধুনীয়াকৈ ব'লক এতিয়া ওপৰলৈ যাওঁ এতিয়া ইফালে যাব লাগিব আৰু যোনটো মানে গান্ধী মণ্ডপৰ যোনটো পইণ্ট তাতে সোমাব পাৰোঁ নাই ক'ব নোৱাৰোঁ তাতে যদি সোমাব পাৰোঁ ভাল লাগিব দেখাব পাৰিলে তো ব'লক এতিয়া ওপৰলৈ যাই থাকোঁ আৰু বেছি পলম নকৰোঁ ব'লক ব'লক তো বন্ধুসকল খুব ধুনীয়া ৰাস্তা চাওক না কি ধুনীয়া ভিউ একদম মজা লাগে আৰু ইফালে একদম পূৰা গছ গছনি দেখিব আপোনালোকৰ টাইম পাছ কৰিব কাৰণে বঢ়িয়া জেগা এইটো মাইণ্ড ফ্ৰেছ হৈ যাব আপোনালোক কিবা যদি দুখ হৈ আছে আহি যাওক পূৰা মাইণ্ড ফ্ৰেছ হৈ যাব এটা বস্তু মই নটিচ কৰিছোঁ ইয়াতে বহুতে আহিলে হেলমেট নিপিন্ধে হেলমেটটো পিন্ধিব লাগে কাৰণ এইটো বহুত অলপ মানে আপছ এণ্ড ডাউন হয় ন ৰাস্তাটো এক্সিডেণ্ট হ'লে মানে বহুত ৰিস্ক থাকে এইবিলাক আৰু বহুত স্পীডত আহি থাকে ওপৰৰ পৰা গাড়ীবিলাক গাড়ীয়ে হওক বাইক হওক আপোনালোকে যেতিয়া আহিব ন বাইক লৈ বা স্কুটি লৈ প্ৰটেকশ্যন লৈ ল'ব আগতে ছেফটি ফাৰ্ষ্ট
লোকল ইয়াতে স্কুটিখন পার্ক করিলো আর এইটো পাই গলো সাউ গান্ধী মণ্ডপর যন্তু মেইন গেট এটুয়ে হয় মেইন পয়েন্ট যন্তু গান্ধী মণ্ডপ আর উপর সাউ কি ফ্লেকখন কি ডাঙর বাপ রে বাপ খুব ধুনিয়া হয় এটা ভিতর দিয়ে এনেকে সুমাই যাম তো বলক বন্ধুকল আপনার রেডি হলো কারণ আপনার উপভোগ করাবলে গই আছো গান্ধী মণ্ডপর ভিতর দৃশ্য গেলে কিন্তু খুবাই পেলে গম পালো বলে টিকেট কাটিব লাগে মোর গোল 40 টাকা উপায় নাই আর পয়সা নাছিল পয়সা দিলো আর মানে এজনত 20 টাকাকে পড়িল এয়া টিকেট ললো এ হব দিয়া আর বলক আর সুমাই আপনার রাইট সাইডে এই মিউজিয়ামটা দেখব এই গান্ধীজির মিউজিয়াম হয় এটা অল্প পিছত দেখা আছো এটা অল্প বাইরে কিন দেখাইলো আপনার আর সিধা সিধি সুমাই আহিলে আপনাদের এই ইন্ডিয়ান ফ্ল্যাগ খন দেখা পাব এইখন কমসে কম 319.5 ফিট ওখ হয় মানে ভাবি চক ইমানেই ওখ মানে আপনার ভালকে মানে ক্যাপচার করে দেখাবই পারা নাই মোবাইলত আর একটা কথা জানেনে এই ফ্ল্যাগ খন ইমানেই ওখ মানে গুয়াহাটির সকল ঠাইর পর মানে দেখা পাওয়া যায় মানে এই ফ্ল্যাগ খন আর তা অতি গৌরবর কথা আপনার কোক এনেকা ওখ ফ্ল্যাগ ন অকল ইন্ডিয়ার ভিতর অকল 3খন ঠাইতে আছে প্রথম খন ঠাই পড়ে আটারি দ্বিতীয় খন ঠাই হল পুনে আর তৃতীয় খন ঠাই হল আমার সকলোরে মরমর গুয়াহাটি যত মই এটা আপনার ভিডিও বনায় দেখাই আছো তো বন্ধুকল ভিতর সুমাই আপনাদের আগতে ফ্ল্যাগ খন দেখিব খুব ডাঙর ফ্ল্যাগ আপনার দেখালোয়ে এয়া সব মূর কাখতে আছে এয়া খুব ধুনিয়াকে বনাই দিছে মহাত্মা গান্ধী স্ট্যাচু তো সাউক না কি ধুনিয়া ওয়াও কাখত একদম পুরা ফুল সুল দি পেলে একদম পুরা ধুনিয়া করে ধুইছে আর আর ইয়ারে কাখতে দেখিব আপনাদের এখন ফ্ল্যাগ খন যখন আপনার কলোয়ে পুরা ধুনিয়া পরিবেশ আর একদম শান্ত খিস্ট পরিবেশ একো হাল্লা নাই আপনাদের জাস্ট রিলেক্সর কারণে আইব পারে আর এটু কাখতে মিউজিয়ামটো আছে এটা তো আপনার ভিউ পয়েন্ট দেখাই আছো খুব ধুনিয়া ভিউ পয়েন্ট সাউক ইফালদি যাব লাগিব এনেকে চাওক ইয়াতে বহিব পারে আর ইয়ারপর গোটে গুয়াহাটি দেখা পাব আপনাদের কি ধুনিয়া ওয়াও এই আগত চাওক ব্রহ্মপুত্র নদীখন পুরা দেখা পায় আর মানে ইয়ারপর আর সৌয়া চাওক বন্ধুকল সেইখন হয়েছে নেহেরু স্টেডিয়াম ইয়ারপর পুরা দেখা পাওয়া যায় তো এটা গই আছো মিউজিয়ামলে মিউজিয়ামর এন্ট্রিটা ইফালে আছে কাষেরে সুমাই যাব লাগবে তো আপনার দেখা দেখা মানে গই আছো চাই থাকব ভিডিওটা আর বেশি হাল্লা করব নো লাহে লাহে কম যেহেতু এই মিউজিয়াম হয় মহাত্মা গান্ধীর কিছু বস্তু ইয়াতে রখা হয়েছে তো দেখা দেখা চাই থাকো আপনার চাই থাকব চাওক ইয়াতে বহুত কিতাব চিতাব এনেকে থোৱা হৈছে মহাত্মা গান্ধীৰ বহুত কিতাপ সেনেকুৱা যোনবিলাক তেওঁৰ ওপৰতে ইয়াতে বৰ্ণনা কৰিছে চব ইয়াতে ৰাখি থোৱা হৈছে কিতাপবোৰ চাওক আৰু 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 এইটো চাওক এইটো হৈছে যঁতৰ এইটো এইবাবে থোৱা হৈছে কাৰণ গান্ধীজীয়ে যঁতৰ সূতা নিজে কাটিছিলে সেইকাৰণে তেওঁৰ মেমৰি হিচাপে ইয়াতে যঁতৰটো থোৱা হৈছে ইয়াতে যঁতৰ বুলি নহয় আৰু কেইবাটাও বস্তু আছে ভিতৰৰ ফালে সকলো দেখাই আছো আপোনালোকক চাই থাকক চাই থাকক ইফালে দেখিছোঁ চাওক গান্ধীজীৰ ইয়াতে ধুনীয়াকৈ বহি থকা এটা ষ্টেচু বনাইছে মই এটা সেৱা লৈ ল'ব ইয়াৰ সেৱা এটা লৈ লৈছোঁ গান্ধীজীৰ আৰু ইফালে আৰু বহুত বস্তু ৰাখি থোৱা হৈছে গান্ধীজীৰ চাওক ইয়াতে লিখা আছে থিং ইউজ বাই গান্ধীজী ইন হিজ এভৰিডে লাইফ মানে গান্ধীজীক কি কি বস্তু ইউজ কৰিছিলে চাওক তেওঁৰ চেণ্ডেলযোৰ আৰু ইয়াতে প্লেট এইবিলাক কিবা কিবি থোৱা আছে আৰু লেম্প আছে গোটেইখিনি ৰাখি থোৱা হৈছে মানে গান্ধীজী তেওঁৰ লাইফত মানে কি কি ইউজ কৰিছিলে গোটেইখিনি বস্তু ইয়াতে মিউজিয়ামৰ ভিতৰত থৈ দিয়া হৈছে আৰু এইখন চাওক এইখন হৈছে বিছনা য'ত গান্ধীজীয়ে শুইছিলে মানে চাওক কি ধুনীয়াকৈ ৰাখি থোৱা হৈছে তেওঁ যেতিয়া অসমত ভ্ৰমণ কৰিছিলে তেতিয়া এই বিছনাখনত গান্ধীজীয়ে শুইছিলে সেইকাৰণে ধুনীয়াকৈ একদম মিউজিয়ামত থৈ দিছে আৰু বন্ধুসকল আপোনালোকে এই মিউজিয়ামটোত আহিলে সকলোফালে এনেকুৱা ধৰণৰ বোৰ্ড দেখা পাব য'ত মহাত্মা গান্ধীৰ ওপৰতে ৰিলেটেড টপিকছবোৰ চব এক্সপ্ৰেছ কৰি থোৱা হৈছে আপোনালোকে বহুতখিনি নলেজ গেইন কৰিব পাৰিব যেনেকৈ এয়া চাওক বন্ধুসকল কুইট ইণ্ডিয়া মুভমেণ্ট কুইট ইণ্ডিয়া মুভমেণ্টটো চাগে সকলোৱে জানে আৰু তথাপি অলপমান শ্বৰ্টলি কৈ দিওঁ আৰু কুইট ইণ্ডিয়া মুভমেণ্টটো ভাৰত চৰ আন্দোলন বুলিও কোৱা হৈছিলে আৰু এই মুভমেণ্টটো ব্ৰিটিছসকলৰ ৰুল শেষ কৰিবৰ বাবে ইণ্ডিয়াত মহাত্মা গান্ধীয়ে অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ সৈতে লগ হৈ পেলাই 8 আগষ্ট 1942 ৱৰ্ল্ড ৱাৰ টু সময়ত এই মুভমেণ্টটো লঞ্চ কৰিছিলে আৰু এই মুভমেণ্টটো লঞ্চ কৰাৰ নেক্সট ডে গান্ধীজী নেহৰুজী আৰু কিছুমান কংগ্ৰেছ লিডাৰক এৰেষ্ট কৰা হৈছিলে ব্ৰিটিছ গভৰ্ণমেণ্টৰ দ্বাৰাই এনেকুৱা ধৰণৰ টপিকছ বহুতকেইটা দেখা পাব আপোনালোকে যেনেকৈ এই বোৰ্ডখনত চাওক এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং টপিকছ বহুত আছে ইয়াতে বহুতকেইখন বোৰ্ড আছে য'ত এক্সপ্ৰেছ কৰা হৈছে টপিকছবোৰ আপোনালোকে নিজে আহিলে পঢ়ি ল'ব আৰু মই ইমান দেখাই নাথাকোঁ কাৰণ ভিডিঅ'টো বহুত লম্বা হৈ যাব আৰু এয়া চাওক বন্ধুসকল এয়া হৈছে
হৈছে গান্ধীজি লড়া কালৰ এখন ফটো আৰু কাখতে তেওঁৰ ওয়াইফ কস্তুরবা গান্ধী আপোনালোকক এটা কোৱেশ্চন দিব আপোনালোকে যদি জানে আনসার দিবছন কমেন্ট কৰি পেলাই কোৱেশ্চনটো হল যে গান্ধীজি কিমান বয়সত বিয়া কৰাইছিলে আপোনালোকে যদি জানে কমেন্ট কৰি কব তো বন্ধুসকল আপোনালোকে যদি গান্ধী মণ্ডপত আহিব বিচাৰে আপোনালোকে ডাইৰেক্টলি লোকেশন চাই আহিব পাৰে মই ডাইৰেক্ট লোকেশনটো দি দিছোঁ ডেসক্রিপশনত চাই লব মেপৰ পৰা ডাইৰেক্টলি চাই আহিব পাৰে আৰু এই পাহাৰখন যত গান্ধী মণ্ডপটো আছে খৰণীয়া হিল বুলি কয় তো আপোনালোকে আহিব আৰু এবাৰ বহুত ভাল লাগিব তো বন্ধুসকল ভিডিওটো ইয়াতে সমাপ্ত কৰোঁ আৰু আপোনালোক যিমান পাৰো মই দেখালোঁ আপোনালোকে আহিব ভাল লাগিব তো ইয়াতে সমাপ্ত কৰিলোঁ আৰু আপোনালোকে ভাল পালে লাইক শেয়ার সাবস্ক্রাইব কৰিব আৰু শেয়ার কৰিব আৰু নেক্সট ভিডিওত লগ পাম আৰু অতি সোনকালে তো সেয়াই আৰু।